এই গাইছ, তো কি খবর? সকলোৰে চাগে সবাই ঠিকে আছে। আৰু মই গৈছিলোঁ সোণাপুৰৰ মেটিকুচিলৈ অল্ড ভিনটেজ কাৰ চাবলৈ, য'ত তোমাৰ অল্ড কাৰ্ছ, ছেকেণ্ড ৱৰ্ল্ড ৱাৰৰ হেলমেট, বাইকছ, কাৰ্ছ আছে। মই গোটেই গাড়ীটো দেখুৱাব নোৱাৰিলোঁ, মিষ্টাৰ বিনৰ গাড়ী আছিল লগতে, সেইটো চাবলৈ গৈছিলোঁ। আপোনালোকক ভিডিঅ'টো শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ, তো ভিডিঅ'টো চাই লওক। এতিয়া আমি আছোঁ কেফেত, ইয়াৰো ভিডিঅ'টো অকণমান পিছত দেখাই আছোঁ। ভিডিঅ'টো সেইটো যোনটো গাড়ীৰ ভিডিঅ' সেই পাছত কফি অৰ্ডাৰ কৰিছোঁ, কফিটো খাই লওঁ আগতে, তাৰপিছত গাড়ীৰ ভিডিঅ'টো চাই লওক। আৰু এই মাত্ৰ আমাৰ কফি আহি গৈছে, ইয়াতে আমি কফিটো খাইলোঁ খাই লওঁ খাই ল'বা দিয়া, নাচাবা আৰু খাৱাটো। ভিডিঅ' কৰা আৰু পপুলাৰ কৰা, তোমাৰ ফ্ৰেণ্ডবোৰক দেখুওৱা, তেতিয়া মানুহ কিমান এডভান্স আছিলে আৰু ছেকেণ্ড মল ফলিং চেষ্টা। চ' এইটো হ'ল কেফেটো, মই ভিতৰত সোমাই যাওঁ, আপোনাক দেখাই আছোঁ। ডাঙৰ কৰি দি আছোঁ ৰ'বা, অ'কে, ধুনীয়া কৰি আপোনালোকে ইয়াতে গছেপ কৰিব পাৰে। টি চি বি দা কেফে গছেপ বুলি আছে এইটো। আৰু যোনে তামোলপুৰৰ হয় সিহঁতৰ কাৰণে এবো আছে, চুৱা নামৰ এপ, আপোনাক দেখাইছোঁ এপটো মই লাষ্টত। দুইফালে চফা আছে, ৰেষ্ট কৰিব পাৰে আহি। আমিতো কেতিয়াও চফা ভাগে নাপাওঁ, এইটো চ'টৰ কাৰণে মই বাহিৰত ওলাই যাব লগা হৈছে।
আৰু আছে আগফালে সো ইয়াতো আছে জায়গা ধুনীয়া কৰি সাজাইছে আৰু ফুল মানে ভিডিওটো বেছি লম্বা হ'ব চাগে মই গম নাপাওঁ তো কাউণ্টাৰ হয় গুগল পে আছে ফটো পিক ইনষ্টাত আপোনাৰ লিংক এটা দিম এইটো কেফেৰ তাতে যায় আপুনি ফটো এইবিলাক চাব পাৰিব বাৰ্থডে চেলিব্ৰেট হয় ইয়াতে বহুতো কিবা কিনি আছে আমি এতিয়া পে'মেণ্ট কৰোঁ ঘৰত যাওঁ বাৰ্থডে চেলিব্ৰেট আছিল 14 মাৰ্চত মই আছিলোঁ বাকী ভিডিঅ'টো চাই যদি ভাল লাগিল তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন যদি ছাবস্ক্ৰাইব কৰি ল'ব এইটো মোৰ প্ৰথম অসমীয়াত ভিডিঅ' বনাওঁ না কি কোৱা